এগৰাকী যুৱতীয়ে খুব সুন্দৰকৈ গীত গাইছে। কাষতে বহি নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰাই খুব সুন্দৰকৈ গীত উপভোগ কৰিছে। যুৱতীগৰাকীৰ সুৰীয়া কণ্ঠত এইদৰে জীপাল হৈ পৰিছে নগাঁৱৰ কলমৰ বাকৰি। হয়, এই দৃশ্যাংশ নগাঁৱৰ কলমৰ বাকৰিৰ ছট পূজাস্থলীৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে নগাঁৱতো সমান্তৰালভাৱে দেখা পোৱা গৈছে ছট পূজাৰ উৎসাহ উদ্দীপনা। ধৰ্মীয় ৰীতি নীতিৰে পালিত হৈছে ছট পূজা। নগাঁৱৰ কলংঘাটতো একেই পৰিৱেশ। সূৰ্যদেৱক প্ৰণাম কৰাৰ উদ্দেশ্যে সমবেত হ'ল বহু ভক্ত। ভক্তৰ শাৰীত থিয় হ'ল সপত্নীক লৈ নগাঁও জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰায়ো। নগাঁওবাসী ৰাইজৰ লগতে সমগ্ৰ অসমবাসী ৰাইজলৈ ছট পূজাৰ আন্তৰিক শুভেচ্ছা জনালে নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰাই। যোৱা বছৰৰ পৰা এবাৰ মানে অলপ বেছি ভাল হৈছে, কাৰণ যোৱা বছৰৰ পৰা ক'ভিড-19ৰ যিমান মানে আপোনাৰ সংক্ৰমণ আছিল এইবাৰ অলপ কম দেখা গৈছে। আৰু আমি যোৱাবাৰ মানে ঘৰে ঘৰে বহুত মানুহ কৰিছিলে, কিন্তু এবাৰ কি হ'ল যে আমাৰ যোনবিলাক ভক্ত কৰে প্ৰায়ভাগ মানে ঘৰত এবাৰ কৰা নাই, গতিকে এবাৰ ভিৰ বেছি হৈছে। কিমানমান মানুহ হৈছে এবাৰ? ধৰক আপোনাৰ ঘাটত যোনে পূজা কৰে নিয়েৰ এবাউট 600 ভৰ্তি হ'ব, আৰু আপোনাৰ যে জেনেৰেল পাব্লিক নিয়েৰ এবাউট মোৰ দেন 5000। আমাৰ সূৰ্য ষষ্ঠী সমাজ কল্যাণ সমিতিৰ অণ্ডত 5টা ঘাট আছে, বিজয়াদশমী ঘাট, নেহৰুবালি, শিৱনগৰ ঘাট, আমলাপতি ঘাট আৰু আপোনাৰ মিলনপুৰ ঘাট, এজিপি ঘাট। নিউজ ডেস্ক রিপোর্ট, রিচ টাইম।